হয়, অসম চাহ নিগমৰ অধীনস্থ এখন অন্যতম পুৰণি চাহ বাগিচা হৈছে শিৱসাগৰ জিলাৰ ৰজাবাৰী চাহ বাগিচা। এই চাহ বাগিচাৰ বিষয়খনৰ বিষয়ে সকলোৱে জানে, কিন্তু অতি পৰিতাপৰ বিষয় যে এই ৰজাবাৰী চাহ বাগিচাত বৰ্তমান চৰম অৰাজকতাই বিৰাজ কৰিছে। উদ্ধতন কৰ্তৃপক্ষৰ চৰম অৱহেলাৰ বাবেই ইয়াৰ বৰ্তমান চাহ শ্ৰমিকসকলে বৰ্তমান তেওঁলোকে পেটত গামোচা মাৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। কাৰণ কেইবাহ মাহ ধৰি তেওঁলোকৰ প্ৰাপ্য যি মজুৰি, সেই প্ৰাপ্য মজুৰি লাভ কৰা নাই, তেওঁলোকৰ PFৰ ধন সঠিক সময়ত জমা কৰা নাই, আৰু যিবিলাক অন্যান্য আনুষংগিক প্ৰাপ্য আছে সেই প্ৰাপ্যবিলাক নোপোৱাৰ বাবে তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে। যাৰ বাবে আজি শিৱসাগৰৰ ৰজাবাৰী চাহ বাগিচাৰ এলেকাত আজিৰে পৰা 36 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে এইসকল চাহ শ্ৰমিকে। অসম চাহ মজদুৰ সংঘ, অসম চাহ কৰ্মচাৰী সংঘ আৰু অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ যৌথ উদ্যোগত এইসকল চাহ শ্ৰমিকে আজি তেওঁলোকৰ প্ৰাপ্য বিচাৰি এই ধৰণে অনশনত বহিবলগীয়া হৈছে। মই তেওঁলোকৰ বিষয়ববীয়াসকল আছে, জানিব বিচাৰিম কি ক'ব। খুব এটা দুৰ্ভাগ্যজনক কথা, ইতিমধ্যে অসম চৰকাৰৰ দ্বাৰা পৰিচালিত হৈ থকা ৰজাবাৰী চাহ বাগিচা, তেওঁলোকে বাগিচা কিনা বেচাৰ যিটো প্ৰতিযোগিতা, সেই বাগিচা কিনা বেচাৰ প্ৰতিযোগিতাত ৰজাবাৰী চাহ বাগিচাখন ইতিমধ্যে অসমৰ মন্ত্ৰী যোগেন মোহনৰ খোলাৰীৰ নামত তেখেতসকলে লীজ এগ্ৰিমেণ্ট কৰিছিলে যোৱা বছৰ এপ্ৰিলত। আৰু লীজি এগ্ৰিমেণ্ট কৰাৰ পিছৰে পৰা চাহ বাগিচাৰ কৰ্মৰত শ্ৰমিক কৰ্মচাৰীসকলৰ কিন্তু পাবলগীয়া প্ৰাপ্যসমূহ আজি তাৰিখলৈকে সম্পূৰ্ণৰূপে তেওঁলোকে দিব পৰা নাই, যাৰ কাৰণে চাহ শ্ৰমিক অতিষ্ঠ হৈছে। আৰু ইয়াৰ পূৰ্বেও বহুবাৰ প্ৰতিবাদ হৈছিল, বহু ধৰণৰ আন্দোলন কাৰ্যসূচী হৈছিল, আলোচনা বিলোচনা হৈছিল, কিন্তু এটাই কথা স্পষ্ট যে শাসক গোষ্ঠীয় এজন খোলালী, যোগেন মোহনৰ খোলালী ডেনিছ কুকুৰাচোৱা হোৱাৰ কাৰণে আচলতে চৰকাৰে কিম্বা আমাৰ স্থানীয় প্ৰশাসনে তেওঁক বেন কৰিব পৰা নাই আৰু তেখেতক বাধ্য কৰাব পৰা নাই। এইটো আটাইতকৈ দুৰ্ভাগ্যজনক। আজি 4টাকৈ ফৰ্টনাইট অথচ দুমাহ ধৰি চাহ শ্ৰমিকে ইতিমধ্যে তেওঁলোকৰ পাবলগীয়া দৰমহা, তেওঁলোকৰ পাবলগীয়া PF গেৰেচুটি হওক বা তেওঁলোকৰ ৰেচন সকলোখিনি প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে। আমি খুব বুজাইছোঁ অসম চাহ জনজাতি ছাত্ৰ সন্থাই কি কি সমস্যা বৰ্তমান সন্মুখীন হৈছে। আমি এখন চাহ কৰ্মচাৰী সংঘ যৌথ উদ্যোগত এইটো বস্তু কৰিছোঁ অনশনটো। সমস্যা আমাৰ 3 মাহৰ দৰমহা নাই, 6 মাহৰ ৰেচন নাই, PF জমা দিয়া নাই। এতিয়া মানুহ এজন ৰিটায়াৰমেণ্ট হৈ গ'লে পইচা নাপায়, PFৰ পৰা ৰেগুলাৰ যেতিয়া পইচাটো জমা নহয়, তেনেকুৱা মানুহ 5 জনমান মৰিছে ইয়াত। ৰিটায়াৰ হ'ল, পইচা মৰি গ'ল, PFৰ পইচা পোৱা নাই আজিলৈকে। সমস্যা সেইখিনি, কিন্তু তেখেতে বাগান চলোৱা পাৰক ডেনিছ কুকুৰা চোৱা। কেইঘণ্টীয়া এতিয়া 36 ঘণ্টীয়া অনশন আমি কাৰ্যসূচী লৈছোঁ। এই সন্দৰ্ভত আমি 5 বাৰ এনেকৈ আলোচনা কৰিলোঁ DC লগত, DCA আৰু লেবাৰ কমিশ্যনাৰে 5 বাৰ তেখেতক মাতিলে, আজিলৈকে এবাৰো হাজিৰ নহ'লে, সমাধান ওলোৱা নাই। হয়, তেওঁলোকৰ বিগত সময়ছোৱাত প্ৰশাসনৰ হৈতো আলোচনা কৰিছে, সংশ্লিষ্ট বিষয়বিহেতে আলোচনা কৰিছে, কিন্তু কোনো সমাধান উলিয়াব পৰা নাই। বৰঞ্চ তেওঁলোকৰ পেটৰ ভাত কাঢ়ি খোৱা বুলি অভিযোগ উত্থাপন কৰিছে। তেওঁলোকে প্ৰাপ্য লাভ কৰা নাই, যাৰ বাবে তেওঁলোকে এনেধৰণে পুনৰ অনশন কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে। অনাগত সময়ত লক্ষণীয় হ'ব এইসকল খাটি খোৱা চাহ শ্ৰমিকৰ আচলতে দাবী মানি ল'ব নে মই মতালি প্ৰদৰ্শন কৰি থাকিব উৰ্ধতম কৰ্তৃপক্ষই। Thank you.